aso. Kanari. No, no. Yo, manjang. Dudu lega 150. Ah, kya? ये ओरिजिनल का है ना भैया, मोती का सिर्फ गुना है। पंछी बनू उड़ते फिरू मस्त गगन में। इस पे कुछ की से प्रॉब्लम है, डायरेक्ट मोबाइल डुलो से, मोबाइल डुलो बिना त माने म घुड़ा फुड़ा से निदिया त माने मोबाइल से। नमस्कार, पुनः आइसे त म नटन वीडियो आपन लोग मजात म वर्तमान आसु इदिया चेन्नई, चेन्नई সাগর পাড়ত আছো। ইয়াত গরম তো বহুত বেশি, একদম বেলি তো বহুত উসরে উসরে ঠকা লিখা লাগে। আমি আসলে আজি গুয়াহাটি যাম, আসলে আমি আজি গুয়াহাটি যাম। তো আমি হায়দ্রাবাদের পর আইছিলাম, হায়দ্রাবাদের পর ডাইরেক্ট মানে নন স্টপ আমি ফ্লাইট না পালো, তো ওয়ান স্টপ ফ্লাইট আছিল। এটা আমি স্টপ টু করলাম আছে চেন্নাইত, তো আর 4টা বাজার আছে আমার ফ্লাইটটো। আর 4টা বাজার লাগে কি করিম ভাবিলো, অল্প জায়গা অল্প ফুড়ি লো। তো ওসরে সাগরটো আসলে, তো সাগরত গুছি আইছো আর উসর নহয়। আমি তারপর মেট্রোটা আহিলো, এয়ারপোর্টের পর মেট্রোটা আহিলো। মেট্রোটা আহি এরকমপর আকো 30-30 টাকা ভাড়া ললে। এটা আমি সাগরের পর আছো। এটা এটা ইয়ারে গা চা ধুই ফ্রেশ হয়ে গেলে আমার 4টা বাজার ফ্লাইট আছে। তো 4টা বাজার আমি তাক গিয়ে পাবগে লাগবে। তো আপনাকে ভিডিওটা একলগে চাই রাখক। ফাইনেলি আমি আহি পাই গেলো এয়ারপোর্ট। বহুত ধুনীয়া লাগিছে, আমি সেইদিনা ৰাতি দেখিলোতো ইমান ধৰিব নোৱাৰিলো। এতিয়া কিন্তু দিনত বহুত ধুনীয়া লাগিছে, চাফ চাফ চাফ। বোর্ডিং পাসটো উলিয়াই ললো, আমি ভিতর করে উলিয়াব নালে, আর ইয়াতে এটিএম লিখে মেশিন আছে উলিয়াই যাব পাৰি দিছে। আর এয়া হায়দ্রাবাদ এয়ারপোর্টের ভিতর পুরা শপিং মল টাইপ লাগে, সবফালে দোকান আছে, কিন্তু দামবোৰ বহুত বেছি ইয়াতে। থাকোঁতে হঠাৎ এজন পেচেণ্ট আছিলে, পেচেণ্টৰ চিএছ হৈ গ'ল। তো এনাউন্স কৰি দিলে যদি কোনোবাৰ ফ্লাইটত ডক্টৰ কোনোবা আছে যদি হেল্প কৰিবৰ কাৰণে ক'লে, তেওঁ এতিয়া ডক্টৰ 3-4 জনমান উঠি গৈছে, মানে কেঞ্চাৰ পেচেণ্ট আছিলে, তেওঁ হঠাৎ চিএছ হৈ গ'ল। আৰু চেন্নাই পাবলৈ বেছি দূৰ নাই, হঠাৎ আমাৰ ফ্লাইট অলপ হুলস্থুলৰ সৃষ্টি হৈ গ'ল। তো এম্বুলেঞ্চ মাতিছে, এম্বুলেঞ্চ মানে একেবাৰে চেন্নাই পাই পিনে এম্বুলেঞ্চ তেওঁক নিয়াৰ ব্যৱস্থা কৰিব। এতিয়া এনেকৈ যাব লাগিব। এয়া এটা টিকেট লৈ ললোঁ। আমি এতিয়া বৰ্তমান আছোঁ মেট্ৰ' ষ্টেচনত, আৰু এয়াৰপোৰ্টৰ কাষতে আছে মেট্ৰ' ষ্টেচনটো। ইয়াৰ পৰা আমি যাব লাগিব এতিয়া গভৰ্ণমেণ্ট ষ্টেট, গভৰ্ণমেণ্ট ষ্টেটৰ পৰা আকৌ অট'খন লৈ পিনে আমি যাব লাগিব সাগৰলৈ। আৰু এইটোৱে হৈছে চেন্নাই এয়াৰপোৰ্ট, একদম কাষতে আছিলে মেট্ৰ' ষ্টেচনটো। এইটো বাঢ়িব বৰ ধুনীয়া লাগিছে। How much? এত্রে টাইম এইটো হ'ল স্টুডেণ্ট স্যার পঞ্চিয়া অফে স্যার স্যার টিকেট ওকে আমলোক পৌঁছ গে আবি। আৰু এয়া হৈছে সাগৰৰ কাষত তেনেকৈ হোটেল আছে বিভিন্ন ধৰণৰ। তো ইয়াত কিবা এটা আমি খাই লওঁ, কাৰণ বহুত ভোক লাগিছে, আমি ৰাতিপুৱা একো খোৱা নাই। তাৰপিছত সৰু আমাৰ সাগৰ আছে, তাৰপিছত আমি গৈ আছোঁ সাগৰ দেখাবলৈ আপোনালোকক। আমার ধেমাজিলে অল্প কৈছো দেই, মূর ধেমাজি। নমস্কার,
ঘর কোন জায়গা ধেমাজি মোর ঘর লালুং দিনালি তোমার হেই মইঝল নেপাউ তে লালুং দিনালি মানে ধেমাজি খালো বলে মানে লাইসে তে যাতে ঠিক আছে লালুং দিনালি সাথে সুবি গাই আমি ফ্রেন্ড লাগে তো এটো এডি আইছিল কইনা গুমার পুরা তো এটো টেন টু মিস হই গল নাকি টেন টু মিস হই গল তো আজি হেটি ওয়েট করিব লাগিব আর টেন কিতে আছে আজি 7টা 10 আছে আমার প্লেয়ার আছে এই আমার সাইটার আছে প্লেয়ার ঠিক আছে আপনার লক্ষ্য ভালো লাগলে থ্যাংক ইউ চ্যানেলটো সাবা রুবুল গগৈ বলি আছে রুবুল গগৈ ঠিক আছে রোডটো বহুত বেছি তাৰমানে ইয়াতে তো খালি চকুৰে থাকিব মানে দিগদাৰ হৈ গৈছে ইমান বেছি রোডটো মানে আমি বহুত দূৰ পৰা আহিছোঁ যে আমাৰ তাৰ যিটো ৱেডাৰ সেইটো বেলেগ আৰু ইয়াৰ ৱেডাৰটো এতিয়া বালিবোৰ ইমান গৰম হৈছে নহয় পূৰা বেছি দেৰি নকৰোঁ আমি ইয়াতে গা ধুই কিনে আধা ঘণ্টামান গা ধুম আমি যাম ভিডিঅ'টো একেলগে চাই থাকিবা আজি অলপ বেলেগ ধৰণৰ ভিডিঅ' হ'ব গৈ আছে কাৰণ কেলৈ এনেকুৱা ভিডিঅ' হয়তো মই আগতে বনোৱাই নাছিলোঁ তো প্ৰথমবাৰ বনাবলৈ আছে এনেকুৱা ভিডিঅ' ভিডিঅ'টো একেলগে চাই আমি দহত যোৱাই নাই একদম বামতে গা ধুই আছোঁ তো তেওঁ মোবাইলটো কাঢ়ি লৈ আহিছে মানে মাতিছে যে তো পুলিচে মাতিছে আমি ৰেস্পেক্ট কৰি পিনে গৈছোঁ ন পুলিচৰ ওচৰলৈ গৈছোঁ ৰেস্পেক্ট কৰিছোঁ কি হৈছে প্ৰব্লেম ডাইৰেক্ট মোবাইলটো লৈছে মোবাইলটো লৈ পিনে তাৰমানে মোক ঘূৰাই ফুৰাইছে নিদিয়ে তাৰমানে মোবাইলটো তো প্ৰব্লেম কি হোৱাট ইজ অ প্ৰব্লেম আমি গা ধুইছোঁ ইয়াত আমি গ'লে নাযাওঁ ন আমি ইয়াত বামতে গা ধুইছোঁ আৰু অলমষ্ট আমাৰ দেৰি হৈছে তো আমি এতিয়া যামগৈ কৈছোঁ বাৰম্বাৰ আমি কৈ আছোঁ যামগৈ এতিয়া বাট তেওঁ নামানে মোবাইলটো লৈ পিনে মানে গুচি গৈছে বহুত টাইম মোক এতিয়া ৰখালে ইফালে ইফালে এতিয়া লাষ্টত মোবাইলটো দিছে ক'লেও মোৰ ফ্লাইট 3টা বজাত আছে মোৰ দেৰি হ'ব বুলি তো মোবাইলটো দিছে আৰু কি সেইটো ৰিজনটো কি মানে বুজি নাপাওঁ ইমান মানুহ গা ধুই আছে বাৰু দহলৈ যাবলৈ দিয়া নাই তেওঁলোকে দহলৈ বাৰু নাই যোৱা কিন্তু মোবাইলটো লৈ পিনে মানে এনেকৈ টৰ্চা কিয় কৰিব লাগে আমি বস্তুটো নাজানো ন আমি নাজানো বস্তু দিয়া শিকাই দিব লাগিব যে এইটো টাইম এটা আছে ইমান টাইমত গা ধুবি বা ইমানে নাযাবি কিবা এটা দেখাই দিব লাগিব আমাক কিন্তু একো নাই ডাইৰেক্ট মোবাইল কাঢ়ি লৈ আহিছে কাঢ়ি লৈ আহি পিনে আমাৰ ইয়াত হেৰি কৰিছে বহুত টাইম ৰখাইছে তো ইহঁতৰ আচলতে ব্যৱহাৰবোৰ এনেকুৱা আমি আচলতে আন লোকেল মানুহ যে তাৰ পৰা আহিছোঁ আমাক দেখা দেখাত আন লোকেল লাগিছে অলৰেডি সিহঁতৰ লগত আমাৰ ফেছ নিমিলে তো দেখাতে গম পাই গৈছে আমি আন লোকেল তো আমাক টৰ্চা কৰিবৰ কাৰণে পাইছে লোকেলত বহুত ফটো উঠি আছে বা গা দি আছে কিবা কিবি কেমেৰা মাৰি আছে তো সিহঁতক একো ডিষ্টাৰ্ব দিয়া নাই কিন্তু ডিষ্টাৰ্ব দিছে আমাৰ আন লোকেলবিলাকক তো সেইটো বস্তু হ'ব নালাগে আচলতে এতিয়া মইনো কেনেকৈ ক'ম এতিয়া মই একো নাই তেতিয়া বাদ দিলোঁ এইবোৰ বাকী তোমালোকে আহিলে মানে অলপ চাবা মোবাইলবিলাক অলপ সাৱধানে ৰাখিবা বাছ মোবাইলবিলাক নহ'লে আৰু আমি বেছি টাইম কৰিব নোৱাৰোঁ আমিতো যাওঁ কাপোৰ আমাৰ ইয়াতে আছে যাওঁ এজনে যে পুলিচ এজনী পৰা ইমান অসুখভালি নকৰে বাকীবিলাকে বেছি অসুখভালি কৰে মই হায়দৰাবাদত ভিডিঅ' বনাই আছিলোঁ ইটো ইটোকে কিন্তু বহুতে ভাবিব পাৰে এইটো বেমাৰ দেখাব গৈ পেলাই পূৰা ভিডিঅ' বনাই আছিল সেইটো নহয় আচলতে মই অসুস্থ নহয় মই আগৰ পৰা অসুস্থ নহয় মই মানুহটো ফিটে আছোঁ কিন্তু তাত তাৰমানে ট্ৰিটমেণ্টটো আপোনাৰ ডাইৰেক্ট মোক এডমিট কৰাই দিয়া নাছিলে তো সেইটোকে মোক জাষ্ট এডমিট কৰালে তো সিমান দিনে ৰখিলেনো কি কৰিম আৰু মইতো অসুস্থ নহয় কাৰণ ৰুমত আগত পৰি থাকিলে মানে ধৰিলে মোৰ গাটো বেছি বেয়া লাগি যাব তো সেইকাৰণে ভাবিলোঁ ইফালে ইফালে মই ভিডিঅ' বনাই আছিলোঁ তো এতিয়াও চেণ্টাৰত আমি আহি পালোঁ তো 4টা বজালৈকে আমিনো কি কৰিম ভাবিলোঁ আকৰ্ষণে চাই আৰু আপোনালোকক দেখুৱাব কাৰণে ইমান কষ্ট কৰি আছোঁ মই ইফালে মানে কষ্ট কৰি ভিডিঅ' বনাই আছোঁ আপোনালোকে কিন্তু
I look one boza one for you, Bessie Bozano, Pusa. Guess Pusa had an idea. So, hey, good night. Why, Dutu Lega Sasta Echo? Echo Exo? Echo, Dutu Lega Derso. Ah, yeah. Your original guy, now? Baya, Motiga Sip Juno Gek number. Original guy? Baya, Jalaka Deco, Motiga Sip Juno Gek. Chennai airport palu aro beshi moy na ami jabole hol boarding pass ami uliai lalu aro phone amar flight lagi ase